দেখাইছো এইজোপা চাওক মই ঘৰত কৰিছিলো কি ধুনীয়াকৈ হৈছে আৰু লগতে এইটো চাওক অকণমানি পোখা এটা আনিছিলোঁ কিমানখিনি গজিছে আৰু এইটো হৈছে মোৰ এল'ভেৰাটো পানীত দি থৈছোঁ মই এইটো বৰ ভাল লাগিছে মানে অকণমানি থাল এটা আনিছিলোঁ কিন্তু বহুতখিনি পোখালে আৰু এটা মই বনাই থৈছোঁ এইটো চাওক এইটো ডাল কাটি মই জেচমিন মানে খৰিকা যায় ৰুই থৈছোঁ ডাল কাটি আৰু এইটো মই বনাই থৈছোঁ এইদৰে শিপা ওলাব এইদৰে পানীত তিয়াই থৈছোঁ চাওক এইটো 3 মাহমান লাগিব শিপাটো ওলাব আৰু এইটো হৈছে স্নেক হেল্ল' ভিউৱাৰ্ছ আজি মই এটা ঘৰতে DIY প্ৰস্তুত কৰিম বুলি ভাবিছোঁ কাৰণ মোৰ চুলিখিনি একদম ড্ৰাই হৈ গৈছে আপোনালোকে দেখিছে উইণ্টাৰ ছিজনত এনেও সকলোৰে চুলি অলপ ড্ৰাই হৈ যায়েই একেবাৰে সহজতে সকলোৰে ঘৰতে থকা এটা বস্তুৰে আজি ঝটফট এটা DIY প্ৰস্তুত কৰিম যিটো ইউজ কৰি মই বহু ভাল ফল পাইছোঁ সেইটো কাৰণে কেইবাবাৰো ইউজ কৰিছোঁ আগতে সেইটো কাৰণে আপোনালোকক ভাবিলোঁ শ্বেয়াৰ কৰি দিওঁ কাৰোবাৰ যদি চুলি সৰিছে ড্ৰাই হৈছে তেনেহ'লে নিশ্চয় ভাল ফল পাব তেনেহ'লে ব'লক ডাইৰেক্ট গছৰ পৰা ছিঙি আনো আৰু DIYটো প্ৰস্তুত কৰিবলৈ চেষ্টা কৰোঁ বলক এইটো পাই গ'লোঁ আৰু ইয়াতে হালধীয়া ৰস ওলাইছে চাওক দেখাই আছোঁ চাওক এইটো হালধীয়া ৰস এইটো চাওক এই হালধীয়া ৰসটো ওলাই যাবলৈ দিম আমি তাৰপিছত এইটো DIY প্ৰস্তুত কৰিম এইডাল এল'ভেৰা দেখিছেনে মই কাটি পেলাই প্ৰায় 1 ঘণ্টামান থৈ দিছিলোঁ একচুৱেলি 1 ঘণ্টা নথলেও হয় 1 ঘণ্টামান থৈ দিয়াৰ পিছত এইফালেদি হালধীয়া নিচিনা ৰস ওলালে ধৰিব পাৰিছেনে আপোনালোকে এল'ভেৰা কাটিও মুখত বা চুলিত যদি ঘঁহিব বিচাৰে এইদৰে অলপ সময় তললৈ মূৰ কৰি এনেকৈ থৈ দিব এই ৰসটো যে হালধীয়া ৰসটো এইটো ওলাই যাবলৈ দিব তাৰপিছত আপোনালোকে এইটো চুলি বা ছালত ব্যৱহাৰ কৰিব এতিয়া মই কি কৰোঁ আপোনালোকে চাই থাকক এতিয়া মই খুব বেছি কটা নাই ইমানকণ কাটি লৈছোঁ মই চুলিৰ বাবে ব্যৱহাৰ কৰিম আৰু বাকীখিনি মই এইখিনি মই ফ্ৰিজত ৰাখি দিম এতিয়া মই এল'ভেৰাটিৰ এইদৰে ওপৰৰ বাকলিটো কাটি ল'ম পাতলকৈ ওপৰৰ বাকলিটো এইদৰে কাটি ল'ব এয়া দেখিছেনে আৰু এইখিনিও মই পেলনি নোযোৱাওঁ এইখিনি মই গালত সানি দিম এইদৰে যিহেতু মোৰ পিগমেণ্টেশ্যন আছে আপোনালোকে দেখিছে এইদৰে মই এইখিনি গালত সানি দিছোঁ এখন কেৰাহীত মই এনেই ভাজি চাজি বনোৱা কেৰাহীকে লৈছোঁ আপোনালোকে বেলেগ বাচনো ল'ব পাৰে এইদৰে সৰুকৈ মই এল'ভেৰাটো টুকুৰা আৰু অকণমান বনাইছোঁ মই আপোনালোকে একেবাৰে বনায়ো বহুদিনৰ কাৰণে থৈও দিব পাৰে মই এতিয়ালৈকে গেছ জ্বলোৱা নাই কিন্তু মন কৰিব এইখিনি মই অকণমান ইয়াতে মেছ কৰি ল'ম এইদৰে কাৰণ মই এবাৰ ইউজ কৰিবলৈহে উলিয়াইছোঁ সেইটো কাৰণে মই খুব বেছি উলিওৱা নাই তাৰপিছত মই গেছটো জ্বলোৱা নাই আপোনালোকে মনত ৰাখিব এইটো নাৰিকলৰ তেল আপোনালোকে বেলেগ তেলো ব্যৱহাৰ কৰিব পাৰে মই এইটো ব্যৱহাৰ কৰিছোঁ পেৰাচুট কোকোনাট অইল তাৰ মই 1 চামুচ ইয়াতে দি দিম গেছ কিন্তু জ্বলোৱা নাই এতিয়া মই লাহেকৈ গেছটো অন কৰিম গেছটো একেবাৰে কমাই দি পেলাই অকণমান সময় ইলুটি শিলুটি কৰি দিব জাষ্ট ভাজিব নালাগে ইলুটি কৰি দিওঁতে নিজে নিজে ৰসটো সোমাই যাব তেলখিনি আৰু প্লেটখনতে গোটেই এল'ভেৰাখিনি কাঢ়ি লৈছোঁ আপোনালোকে চেকিও ল'ব পাৰে মই চেকি লোৱা নাই যিহেতু মই কটনেৰে লগাম চুলি এতিয়া মই এটুকুৰা এইদৰে কপাহ লৈছোঁ কপাহ টুকুৰা মই এই এল'ভেৰাখিনিত তিয়াই ল'ম এইদৰে এনেকৈ ঘঁহি দিব যিমান পাৰে এইদৰে আপোনালোকে আঙুলিৰ এই টিপটো ল'ব টিপটো লৈ পেলাই মৃদু হেঁচা দি এইদৰে স্কাল্পত মাছাজ কৰিব চাব যাতে খুব জোৰেৰে নকৰে আৰু নখ নালাগে প্ৰায় 5-10 মিনিট এইদৰে মাছাজ কৰাৰ পিছত আপোনালোকে ধুনীয়াকৈ চুলিখিনি ফণীৰে আঁচুৰিবও পাৰে আঁচুৰি লৈ পেলাই বান্ধি দিব তাৰপিছত পিছদিনা এটা কোমল চেম্পুৰে ধুব কিন্তু মাছাজটো অলপ সময় কৰিব যাতে চুলিৰ গুৰিয়েদি তেলটো সোমাই যায় আৰু চুলিয়ে আমাৰ protein vitamin to লাভ কৰে বা ৰাফ চুলিখিনি তেতিয়াহে আপোনালোকৰ কোমল হ'ব আপোনালোকে নিজে কম পাব
যেতিয়া এল'ভেৰাটো ভাজি দিব, মই ভাজা বুলি কৈছোঁ, খুব বেছি ভাজিব নালাগে, জাষ্ট অকণমান গৰম কৰি দিব তেলত, এল'ভেৰাৰ গুণাগুণখিনি তাত সোমাই যায় আৰু তেলটো অলপ মানে স্লিপাৰী টাইপৰ হৈ যায়, পিছল হৈ যায় আৰু চুলিত সনাৰ লগে লগে প্ৰায় স্পা কৰাৰ নিচিনা হৈ যায়। আপোনালোকে গমেই পাব। এনেদৰে আঙুলিৰ টিপটোৰে ধুনীয়াকৈ মাছাজ কৰিব, বৰ আৰাম লাগে চাবচোন। তাৰপিছত আঁচুৰি ল'ব, আঁচুৰি লৈ পেলাই এনেদৰে বান্ধি থৈ দিব। চাওঁ চুলিখিনিত এটা ধুনীয়া চাইন আহিছে, খুব ধুনীয়া হৈ গৈছে। আপোনালোকে নিশ্চয় ঘৰত কৰি চাব আৰু তাৰ মেজিকটো মোক জনাবলৈ নাপাহৰিব।